সমাজেও একো দিব নোৱাৰিলে নেকি সংগীতজ্ঞ ৰমেন বৰুৱাক? খামিতাত শিল্পী হৈও কিয় নিজকে হেৰুৱাই পেলালে ৰমেন বৰুৱাই? কাৰ বাবে মানসিক অৱসাদত ভুগিছিল দৃঢ়মনা জনপ্ৰিয় শিল্পীগৰাকী? শেষ মুহূৰ্তত প্ৰত্যক্ষদৰ্শীকো কিয় বিশেষ উত্তৰ দিয়া নাছিল ৰমেন বৰুৱাই? সংগীতজ্ঞ ৰমেন বৰুৱাৰ সন্ধানহীন ঘটনাই এতিয়া ৰাজ্যবাসীকে শোকাহত কৰি তুলিছে। সংগীতেৰে অসমীয়া জাতিক সমৃদ্ধ কৰা এগৰাকী খামিদাস অথচ স্বল্পভাষী আৰু অতি নম্ৰ শিল্পীগৰাকীৰ এই ঘটনাই এতিয়া সৰ্বত্ৰে চৰ্চা হৈ পৰিছে। সামাজিক মাধ্যমকে ধৰি ৰমেন বৰুৱাৰ প্ৰসংগটোৱে কেইবাটাও প্ৰশ্ন সৃষ্টি কৰাৰ সময়তে আৰক্ষীয়ে দিয়া সংবাদমেলৰ পাছতেই উন্মোচিত হৈছে কেইবাটাও কথা। শিল্পীক পেঞ্চন দিয়াৰ নামত নিজৰ নাম নাৰাখিবলৈ আহ্বান জনোৱা এইগৰাকী জনপ্ৰিয় সংগীতজ্ঞ যেন জীৱনৰ ভাটিবেলাত তীব্ৰ মানসিক চাপত ভুগিছিল। উজান বজাৰৰ দিশে খোজকঢ়াৰ সময়ত এগৰাকী প্ৰত্যক্ষদৰ্শীয়ে কোনফালে যায় বুলি সোধা প্ৰশ্নৰ উত্তৰত কেৱল হু বুলি কৈয়ে আঁতৰি গৈছিল ৰমেন বৰুৱা। তদন্তৰ পাছতে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই কি ক'লে শুনক। আমি তদন্তত বিভিন্ন দিশ সামৰোঁ, গতিকে এটা প্ৰবেবিলিটি হ'ব পাৰে যিহেতু তেখেত কিবা কাৰণত অসন্তুষ্ট হৈ গৈছিলে, গতিকে তেখেতৰ সেই সময়ৰ মানসিক স্থিতিটো কেনেকুৱা আছিলে অকণমান বুজাই কোৱা টান হ'ব। বোধ হয় তেখেত অলপ অস্থিৰো হ'ব পাৰে, কাৰণ আমি প্ৰত্যক্ষদৰ্শীৰ লগত কথা পাতি এটা কথা গম পাইছোঁ যে এজন প্ৰত্যক্ষদৰ্শীয়ে তেখেতক মাতিছিলোঁ দাদা ক'লৈ যায় বুলি সেইফালেদি, আৰু সেই সময়ত শ্ৰীযুত বৰুৱাই হোঁ বুলি শব্দ এটা উচ্চাৰণ কৰিছে, একো জবাব দিয়া নাই, একো উত্তৰ নিদিয়াকৈ তেওঁ আগলৈ খোজকাঢ়ি গৈ আছে। গতিকে তাৰ পৰা এটা বুজা যায় যে সেই সময়ত তেওঁ খুব ভাবুক হৈ আছিলে, আৰু সেই ভাবুক হৈ থাকোঁতে কেতিয়াবা নদীৰ ওচৰত গ'লে কিবা দুৰ্ঘটনা হ'ব পাৰে, অসাৱধানতাবশতঃ তেখেত নদীৰ ফালে পানীৰ ফালে পিছলিও পৰি যাব পাৰে, গতিকে এনেকুৱা ধৰণৰ ঘটনাও আমি নুই কৰিব নোৱাৰোঁ। কিন্তু যিহেতু আমি তেনেকুৱা ধৰণৰ একো প্ৰমাণ পোৱা নাই যে পানীত তেখেত পৰি গৈছে বুলি, গতিকে মই থিৰাংকৈ ক'ব নোৱাৰোঁ যে তেখেত পানীত পৰি গৈছে বুলি। মই এতিয়াও আশা কৰোঁ যে তেখেত সুস্থ শৰীৰে ঘূৰি আহক, কিন্তু পানীলৈ যোৱাৰ পিছত তাৰ পৰা উঠি অহাৰ প্ৰমাণ কিন্তু সেইটোও আমি পোৱা নাই। গতিকে এই মুহূৰ্তত পুলিচৰ তদন্তৰ ওপৰত নিৰ্ভৰ কৰি মই এটা কথা ক'ব পাৰোঁ যে এই গোটেই ঘটনাটোৰ লগত কোনো বাহ্যিক শক্তি জড়িত নাই। তেখেত কিবা এটা ব্যক্তিগত আৰু পৰিয়ালগত কাৰণত মনত আঘাত পাই তেখেত ঘৰৰ পৰা স্বইচ্ছাই ওলাই গৈছে আৰু ব্ৰহ্মপুত্ৰৰ নদীৰ গৰাত নামি যোৱাৰ প্ৰমাণ আমাৰ হাতত আছে, উঠি অহাৰ প্ৰমাণ কিন্তু এতিয়ালৈকে আমাৰ হাতত নাই। ৰমেন বৰুৱা নিৰুদ্দেশ হোৱা ঘটনাৰ আঁৰত আৰক্ষীয়ে জেৰা চলাইছিল বৰুৱাৰ কন্যা বৰ্ণিকা বৰুৱাক। প্ৰতিবেশী ৰাইজৰ ওচৰতো অনুসন্ধান চলাইছিল অসম আৰক্ষীয়ে। তাৰ পাছতেই ব্যক্তিগত আৰু পৰিয়ালগত কিছু কাৰণৰ বাবেই সংগীতজ্ঞগৰাকীয়ে মানসিক আঘাত পাইছিল বুলি মন্তব্য কৰে অসম আৰক্ষীয়ে। পৰিয়ালৰ সদস্যাৰ লগত কথা পাতিছোঁ, প্ৰতিবেশীৰ লগত কথা পাতিছোঁ, তেখেতক যিসকল ব্যক্তিয়ে চিনি পায় তেখেতসকলৰ লগত কথা পাতিছোঁ। তাৰ পৰা এটা কথা ঠিক হৈছে যে কিছু ব্যক্তিগত আৰু পৰিয়ালগত কিছু তেখেতৰ অসন্তুষ্টি আছিলে আৰু যাৰ কাৰণে তেখেতে অন্তৰত আঘাত পাইছিলে। আমি পৰিয়ালৰ কন্যা বা পৰিয়ালৰ ভাতৃ বা ভগ্নী বা ভতিজা বুলি ডাইৰেক্টলি মই নকওঁ, কিন্তু মই আমাৰ তদন্তই এটা কথা কৈছে যে তেখেতৰ ইমিডিয়েট ৰিলেটিভ যি আছিলে, ইমিডিয়েট ৰিলেটিভৰ লগত কিছু কিছু কাৰ্যৰ কাৰণে তেওঁ অলপ আঘাত পোৱাটো আমাৰ হাতত তথ্য আহিছে। মই আপোনালোকক নাম নোকোৱাকৈ ইতিমধ্যেই কৈছোঁ যে আমাৰ তদন্তৰ খাতিৰত আমি বহু ব্যক্তিৰ লগত আলোচনা কৰিছোঁ, বহু ব্যক্তিৰ আমি সাক্ষ্য গ্ৰহণ কৰিছোঁ, তেখেতসকলৰ ষ্টেটমেণ্ট লৈছোঁ। গতিকে এই তাৰে এটা অংশ হিচাপে তেখেতৰ জীয়ৰীৰ লগত আজি মই যথেষ্ট সময় কথা পাতিছোঁ, যোৱাকালি তেখেতৰ ভাতৃ শ্ৰীযুত দীপেন বৰুৱাদেৱৰ লগতো মই কথা পাতিছোঁ, ভতিজীৰ লগত কথা পাতিছোঁ, তেখেতৰ বন্ধুবৰ্গৰ লগত কথা পাতিছোঁ আৰু তেখেতসকলৰ ঘৰত উপস্থিত থকা আৰু কেইবাগৰাকী ব্যক্তিৰ লগত আমি কথা পাতিছোঁ।
গতিকে মই কোনো এজন ব্যক্তিৰ পৰা কি পালোঁ সেইটো মই আপোনালোকক ক'ব নোৱাৰোঁ। কিন্তু এই গোটেই আটাইখিনি ব্যক্তিৰ লগত কথা পাতি কিটো সিদ্ধান্তত আমি উপনীত হৈছোঁ সেই বিষয়ে মই আপোনালোকক কৈছোঁ। উল্লেখ্য যে আৰক্ষীয়ে স্নিফাৰ ডগৰ সহায়ত কৰা অনুসন্ধান অনুসৰি ৰমেন বৰুৱাই প্ৰস্তাৱ কৰিবলৈ উজান বজাৰস্থিত বজাৰৰ ফালে নামি যায় প্ৰথমে, কিন্তু তাৰ পাছত ৰাস্তালৈ উঠি অহাৰ পৰিৱৰ্তে তেওঁ নদীৰ গৰাৰ দিশেহে যোৱাৰ সম্ভেদ লাভ কৰিছে আৰক্ষীয়ে। নদীৰ গৰাতে শেষ উপস্থিতি আশংকা কৰি আৰক্ষী আয়ুক্ত দিগন্ত বৰাই কয় যে হয়তো মানসিক চাপত ভুগি ভাবুক হৈ থকাৰ বাবে নদীত পৰাৰ সম্ভাৱনা থাকিব পাৰে। বৰ্তমানলৈকে বৰুৱাৰ সন্দৰ্ভত কোনো বিশেষ ক্লু লাভ কৰিবলৈ সক্ষম হোৱা নাই। ইয়াৰ পাছতেই সৃষ্টি হৈছে অনেক প্ৰশ্নৰ, কোন ব্যক্তিৰ বাবে ৰমেন বৰুৱাৰ দৰে এগৰাকী সহজ সৰল ব্যক্তিয়ে নিজকে আঁতৰাই ঘৰ এৰি নিৰুদ্দেশ হ'ল। জীৱনৰ নিসংগতাকে সংগী কৰিবলৈ বাধ্য হোৱা ৰমেন বৰুৱাক সমাজেও ধৰি ৰাখিব নাজানিলে নেকি? এগৰাকী শিল্পীমনা মনৰ ব্যক্তিৰ লগতে খামিদাত বুকুৰে ভৰা জীৱন থকাৰ পাছতো ভাতিবেলাত ভাগি পৰিবলগীয়া হ'ল কিয়? এনেবোৰ কথাই এতিয়া ৰাজ্যবাসীৰ মনত দোলা দিছে। কিন্তু প্ৰশ্ন হয়, সন্ধানহীন ৰমেন বৰুৱাক আমি সমাজেও যথোচিত সময়ত যথোপযুক্ত গুৰুত্ব প্ৰদান কৰিব পাৰিলোনে?